এভরিওয়ান মই সিনেমা তালুকদারে মোৰ ইউটিউব চেনেললৈ আপোনালোক স্বাগতম জনাইছো আজি ভোগালী বিহু উৰুকা সো আজি মই গৈ আছো আমাৰ গাঁৱৰ ঘৰলৈ মানে মামাৰ ঘৰলৈ সো এই গটেই জানিটো আৰু ৰাতি তাত ফেলা ঘৰত কি কৰো প্ৰতিটো ভিডিঅ' বনাম আৰু মই আপোনালোকক মোৰ লগত লৈ যাব বাবে আহিছো ইয়াত আৰু আপোনালোকে চাই থাকক মই গোটেই জানিটো খুৱাম যাবৰ বাবে মই এতিয়া সম্পূৰ্ণ ৰেডি গতিকে ব'লক মোৰ লগত আৰু হেপী ভোগালী বিহু টু এভৰিৱান যাব পাৰি ৰাস্তাটো হাইৱেতকৈ অকণমান সৰু হয় মানে চুটি হয় 15 কিলোমিটাৰমান লেছ হয় হাজোৰে গ'লে কিন্তু ৰাস্তাটো অলপমান বেয়া হয় চ' বাইকৰ কাৰণে প্ৰব্লেম নাই একো চ' মই হাজোৰ ৰাস্তাৰে গৈ আছোঁ মই আহি পাইছোঁ সঞ্জনা হোটেল যিসকলে নলবাৰী হাজোৰে ট্ৰেভেল কৰে তেওঁলোকে নিশ্চয় জানে এইখন হোটেলৰ বিষয়ে বহুত প্ৰসিদ্ধ হোটেল ইয়াত কিবা এটা খাই লওঁ তাৰপিছত বাকী যাম আৰু আগুৱাই পালোঁ বৰ্তমান বেলসৰত আৰু এতিয়া ৰাতিলৈ চাওঁ মাছ মাংস বজাৰৰ কাৰণে আহিছোঁ ইয়াতে বৰতলা পৰা এখন বজাৰ আছে বহুত ডাঙৰ তাত আহিছোঁ চাওঁ কি ল'ব পাৰি আপোনালোকে বহুত ইণ্টাৰেষ্টিং ধুনীয়া ভিডিঅ'ত আহি আছে বহুত ভিডিঅ' আপোনালোকে চাই থাকক
প্রস্তুতি চলি আছে ভোগালী বিহু উৰুকাৰ আপোনালোকে চাই কিনে পেলাই নাজানো মই দেখাবলৈ চেষ্টা কৰিলোঁ ছাৰ কিবা যদি ফল আছে ক্ষমা কৰিব আৰু ভিডিঅ'টো আৰু বাকী আছে গতিকে চাই থাকোঁ Thank you.